তো গাইজ এফালে আমাৰ পুৰা মিচিং থালি পুৰা ৰেডি হৈ গ'ল পিচটো চাওক গাইজ এটা পিচটো যে তো গাইজ এতিয়া খাব লৈছোঁ মিচিং সম্প্ৰদায়সকলৰ মেইন খাদ্য এয়া হৈছে পৰ্ক আৰাম বুলি কয় গাহৰি মাংস আৰু গাহৰি মাংসৰ পেটুটি বনাইছে আৰু বহুত কিছুমান হাৰ্বছ দি দিছে ইয়াত আপোনালোকে ভিডিঅ'টো চাব গম পাব তো বিশেষকৈ ইয়াত আৰু এটা কথা শুনিছোঁ যে ইয়াত বহুত মানে বলিউডৰ এক্টৰ এক্ট্ৰেছবিলাক আহিছে আৰু অসমীয়া এক্টৰ এক্ট্ৰেছবিলাকো ইয়াত আহি খাই থাকে তাৰপিছতে আপোনাৰ ফাৰহান আখতাৰ ছাৰ আহিছে ফাৰহান আখতাৰো আহিছে বঢ়িয়া আৰু নেহা ধুপ্ৰিয়া মেম আহিছে নেহা ধুপ্ৰিয়া অ'কে আৰু আমাৰ অসমীয়া এক্টৰ অসমৰ বৰ্ষা ৰাণী বাইদেউহঁত আহি থাকে চ' নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগলৈ তো গাইজ আজি আছোঁ তো গুৱাহাটীৰ আজি ধুনীয়া এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ ৰেষ্টুৰেণ্টখনৰ নাম হৈছে মিচিং কিটচেন ঠিক আছে গণেশগুৰি হেঙেৰাবাৰী ৰোডত আছে বহুতে মোক কৈ থাকে দাদা আপুনি ট্ৰেডিশ্যনেল ফুডৰ ওপৰত ভিডিঅ' এটা বনাবচোন যেনেকৈ আছামিজ থালিটো মই বনাইছোঁৱেই লগতে বহুত বনাইছোঁ বাৰু আৰু লগতে নাগা ফুডো বনাইছোঁ কিন্তু আজি ভাবিলোঁ যে মিচিং থালিৰ ওপৰত এটা ধুনীয়া এটা ভিডিঅ' এটা দিওঁ ঠিক আছে তেখেতসকলৰ খাদ্যবিলাক কেনেকুৱা টেষ্ট হয় তো বলক তেতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ধুনীয়াকৈ আপোনালোকৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ তো এইফালে গুচি গ'লে ডাইৰেক্ট আপোনালোকে গণেশগুৰি যাব পাৰিব এই ৰোডটো হৈছে হেঙেৰাবাৰী ৰোড ঠিক আছে আজি আহিছোঁ এইফালে দেখিছেনে মিচিং কিটচেন এইফালে ধুনীয়াকৈ কণ্টেক্ট নম্বৰ দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব আৰু এতিয়া ধুনীয়াকৈ এইফালে যাওঁ ফাৰ্ষ্ট ফ্ল'ৰত আছে এইফালে দেখিছেনে ধুনীয়াকৈ ৱেলকাম দিয়া আছে মিচিং কিটচেন আৰু এইফালে ধুনীয়াকৈ দেখিছেনে পূৰা মানুহ ভৰ্তি ইয়াত এইফালে আছে ৰিচিপশ্যনটো ৱাও তো গাইছ এতিয়া মই ধুনীয়াকৈ আপোনালোকক ইয়াৰ ছাৰ্ভিচজনক চিনাকি কৰাই দিব লৈছোঁ আৰু তেখেতসকলে কি ধুনীয়াকৈ তেখেতৰ ড্ৰেছ পিন্ধিছে চাওক মিচিঙৰ যোনটো ড্ৰেছ এইটো কি বুলি কয় মিবু গালুক ভাল লাগিছে ড্ৰেছটো তো নমস্কাৰ তো এনে দাদা কওকচোন আপোনালোকে মিচিং কিটচেনখন খোলা কিমান দিন হ'ল 10 বছৰ ৰানিং চলি আছে আৰু বিশেষকৈ ইয়াৰ খাদ্যবিলাকৰ বিষয়ে কওক কেনেকুৱা মিচিং খাদ্যবিলাক কেনেকুৱা কি দিয়ে আপোনালোকে ধৰক পুৰা গাহৰিটো থাকে হয় নৰ্মেল মানে ধৰক মিচিং মানে সম্প্ৰদায়ৰ মানুহখিনি কেনেকৈ ধৰণে খাদ্য খায় সেই খাদ্যখিনি আমি ইয়াতে মেইনলি ৰখা যায় ধৰক এনেকৈ চিকেন পুৰাটো আপোনাৰ মাছ পুৰা পিটিকা মানে আছামিজ মানে অসমীয়া থলুৱা খাদ্য নেকি বাৰু অসমীয়া থলুৱা খাদ্য টাইপৰে অ'কে তো আপোনালোকে বাৰু মানে সমাগমটো দেখিছোঁৱে কিমান মানুহ ভৰ্তি হৈ আছে তো এনেকুৱা সদায় থাকেনে হয় ভিৰ ভাটা সদায় থাকে ছানডে আৰু ছেটাৰডে অলপ বেছি ভিৰ থাকে অ'কে বঢ়িয়া তো এতিয়া ধুনীয়াকৈ খাম গ'লে ন নিশ্চয় অ'কে বঢ়িয়া তো বিশেষকৈ ইয়াত আৰু এটা কথা শুনিছোঁ যে ইয়াত বহুত মানে বলিউডৰ এক্টৰ এক্ট্ৰেছবিলাক আহিছে আৰু অসমীয়া এক্টৰ এক্ট্ৰেছবিলাকো ইয়াত আহি খাই থাকে তো এইফালে দাদা সুধিম দাদা সত্যনে সঁচাকৈ কোন আহিছে বাৰু ইয়াত বলিউডৰ বুলি ক'বলৈ বিশেষকৈ আপোনাৰ আশিষ বিদ্যাৰ্থী ছাৰ অ'কে তাৰপিছতে আপোনাৰ ফাৰহান আখতাৰ ছাৰ আহিছে ফাৰহান আখতাৰো আহিছে বঢ়িয়া আৰু নেহা ধুপ্ৰিয়া মেম আহিছে নেহা ধুপ্ৰিয়া অ'কে আৰু আমাৰ অসমীয়া এক্টৰ অসমৰ বৰ্ষা ৰাণী বাইদেউহঁত আহি থাকে বৰ্ষা ৰাণী বাইদেউ আহে নয়ন নীলিম ছাৰ আহে তাৰপিছতে আপোনাৰ নিকিতা বাইদেউ আহি থাকে আইমি বাইদেউ আহি থাকে ৰবি শৰ্মা ছাৰ আহে বিফল ছাৰো আহিছে এদিন অ'কে আৰু আমাৰ হাৰ্টৰ জুবিন ছাৰ আজিলৈ অহা নাই জুবিন দা নাই ন বাপৰে বলিউডৰ এক্টৰ ইয়াত আহি কিনে খাই গৈছে কিমান আমাৰ নিজৰ কাৰণে গৌৰৱৰ কথা হয়নে বাৰু কওকচোন তো গাইজ এইফালে আমাৰ পুৰা মিচিং থালি পুৰা ৰেডি হৈ গ'ল গাইজ দেখিছে ফাৰ্ষ্ট টাইম এবাৰ খাম মিচিং থালি আৰু ইয়াত এতিয়া দাদাই মোক কৈ দিব ইয়াত কি আছে এইফালে আছে ভাত দেখিছে এইফালে আলু পিটিকা আৰু এইফালে আলু ভাজি ন সৰু আলু ভাজি শাকৰ ভাজিটো এই আলু আৰু শাক ভাজি অ'কে এইটো মাটি দালি এইটো অমিতা খাৰ আৰু এইটো চব্জি আপোনাৰ ফুলকবি মটৰ ৰঙালাও এনেকৈ দিয়া আছে অ'কে ফুলকবি মটৰ ৰঙালাও দি ধুনীয়াকৈ ভাজিটো বনাইছে মিক্স ভেজ এইফালে মচুৰ দালি বঢ়িয়া আৰু এইটো আদা নহৰু আৰু শুকান জলকীয়াৰ চাটনি হয় আদা নহৰু আৰু শুকান জলকীয়াৰ চাটনি বৰ ধুনীয়া লাগিছে দেই আৰু ইয়াত এটা কথা আপোনালোকক কওঁ তো এইফালে গাইজ দেখিছেন তেখেতসকলে কি ধুনীয়াকৈ কাঁহৰ থালিত আৰু কাঁহৰ বাতিত তেখেতসকলে খাদ্যবিলাক দিয়ে আৰু লগতে কাঁহৰ গিলাচত এইটো ভাল লাগিছে অঁ মাছৰ পিটিকা আৰু পাতত দিয়া মাছ এইফালে পৰ্ক কাৰী ন আলু আৰু বিলাহীৰ সৈতে বনাইছে বঢ়িয়া এইফালে আচাৰ জলফাই অমৰা আৰু আম আচাৰ ন বঢ়িয়া তো এইটো হৈছে পৰ্ক বইল পিঠাগুড়ি আৰু ঔটেঙা দি বনাইছে দেখিছেনে গাইজ কি ধুনীয়া লাগিছে বঢ়িয়া পৰ্ক খৰিকা এই বস্তুটোৰ বিষয়ে ভালকৈ সুধিম এইটো কেনেকৈ বনাইছে বুলি ক'লে কলডিল দিয়া আছে তিলো অলপ দিয়া থাকে তিলো দিয়া আছে ডিমৰু পাত মেচেকি পাত মাই গড মিচিঙৰ স্পেচিয়েল আইটেম তো গাইজ এইবাৰ ফাৰ্ষ্ট টাইম এই ডিছটো ট্ৰাই কৰিম কিন্তু দেই কিবা কিবি ঢেৰ পাত ক'লে বুজিতো নাপালোঁ কিন্তু খাই চাম বঢ়িয়া তো এইফালে ধুনীয়াকৈ খাদ্য ৰেডি হৈ গ'ল এতিয়া ধুনীয়াকৈ খাম গাইজ এতিয়া ধুনীয়াকৈ হৈ গৈছে খোৱাৰ সময় আৰু আজি ফাৰ্ষ্ট টাইম মিচিং থালি ট্ৰাই কৰিম
বহুত এক্সাইটেড হৈ আছোঁ মই খাবলৈ কাৰণে এতিয়া এইফালে দেখিছেনে কি ধুনীয়াকৈ তেখেতসকলে দিছে আৰু এইফালে দেখিছে চাউলকেইটা বৰ ধুনীয়া চাউল দেই কি চাউল হয় ক'ব পৰা নাই বৰ ধুনীয়া খালি চাউলকেইটা আৰু এইফালে আছে মাটি দাইল ৱাও প্ৰথমতে মাটি দাইলৰ পৰা ষ্টাৰ্ট দিওঁ আৰু এইফালে ৱাও মাটি দাইলটো বৰ ধুনীয়া হৈছে দেই তো গাইজ এতিয়া খাম অমিতা খাৰ এইফালে দেখিছেনে অমিতা খাৰ অকণমান হাততে লৈ লওঁ এইফালে অমিতা খাৰ অ' মাই গড গাইজ দিলছে কৈছোঁ অমিতা খাৰখন ইমানেই ধুনীয়া টেষ্টি হৈছে নহয় মই বাকীবিলাকতো খাদ্য খাব আছেই কিন্তু বিৰাট ধুনীয়া হৈছে এইফালে অমিতা খাৰখন ভাতৰ লগত সানি খাই চাওঁ একদম মিঠা মিঠা ফ্লেভাৰ এটা পাইছোঁ ৱাও দিল খুচ হয় তো এইফালে আছে ফুলকবি ৰঙালাও আৰু কিবা কিবি দি বনাইছে মানে শ্লাইচ হৈছে পিচবিলাক এইফালে দেখিছে অ' মাই গড মই দিনলৈকে তেনেকুৱা ভাজি খোৱা নাই গম পাইছে মিঠা মিঠা পাইছোঁ এই ফুলকবিটো মিঠা মিঠা টেষ্ট পাইছোঁ মটৰ দিছে ফুলকবি দিছে ৰঙালাও দিছে বিশেষকৈ ৰঙালাওটো খুবেই মিঠা আছে আৰু লগত গাজৰো দি দিছে তো গাইজ এতিয়া হৈছে গাহৰি মাংস খোৱা সময় ঠিক আছে তো এইফালে দেখিছে গাহৰি মাংস বিলাহী দি বনাইছে অ' মাই গড কিমান ডাঙৰ পিচ গাইজ চাওকচোন অ' হ' পিচটো চাওক গাইজ এটা পিচটো যে ৱাও গ্ৰেভি অকণ লৈ লওঁ মানে হাততে লৈ গাহৰি মাংস পিচ মাৰি দিছোঁ মানে হাততে মানে বাতিটো লৈ মাৰি দিছোঁ আৰু এইফালে ধুনীয়াকৈ সানি ল'লোঁ গাইজ মই ইমানেই কম 10ৰ ভিতৰত 10 গোটেইকেইটা আইটেমছ এতিয়ালৈ যিকেইটা খালোঁ তো গাইজ এতিয়া খাব লৈছোঁ মাছ পিটিকা দেখিছেনে ধুনীয়াকৈ অকণমান লৈ লওঁ এইফালে মাছ পিটিকা এনেকৈ নহৰু আদাটো আছে লগতে জলকীয়া দি দিছে পিঁয়াজ আছে ভাল লাগিছে আৰু এইফালে পাতত দিয়া মাছ তো এতিয়া খাব লৈছোঁ মচুৰ দাইল দেখিছেনে মানে দাইল গোটেইকেইটা আইটেমছ বিৰাট ধুনীয়া হৈছে দেই ৱাও সুন্দৰ আৰু এইফালে আলু পিটিকা আৰু এইফালে আলু আৰু কিবা শাক দিছে চব্জি এটা তো এইফালে দেখিছে আলু ভাজি মানে সৰু আলু গুটি আলু বুলি কয় যে বিলাহী দি বনাইছে তো গাইজ এতিয়া খাব লৈছোঁ পৰ্ক আৰান মানে এইটো হৈছে গাহৰি মাংস আৰু লগতে তেখেত মানে পেটুবিলাক দি বনাইছে ঠিক আছে আৰু ইয়াত বহুত বিভিন্ন ৰকমৰ মানে পাত দিয়া আছে ইয়াত কলিলো আছে ইয়াত ঠিক আছে তো ইয়াৰে অকণমান প্ৰথমতে খাই চাওঁ পৰ্ক আৰান বুলি কয় এই ডিছটোৰ নাম নেক্সট লেভেল লাগিছে খাই প্ৰথম খাইছোঁ পৰ্ক আৰান আৰু এইটো মিচিং সম্প্ৰদায়সকলৰ মেইন খাদ্য বুলি কয় মাংস আছে লগতে তাৰ ইণ্টেষ্টাইনবিলাকো থাকে মানে পেটুবিলাকো থাকে ভাল বনাইছে এক্সিলেণ্ট বনাইছে সুন্দৰ তো গাইজ এতিয়া খালৈছোঁ স্ম'ক পৰ্ক গাইজ এইখিনি বহুত ধুনীয়া ডাঙৰ পিচ চব কি ধুনীয়া পিচ বহুত ধুনীয়া পিচ কিন্তু দেই আৰু
নিমখ চিমখ দি দিছে কিন্তু অকণমান নিমখটো মই বেছি পাইছোঁ চোকা পাইছোঁ বাকী চব ঠিকে আছে নাইচ তাকে গাইজ এইটো মিচিং সম্প্ৰদায়সকলৰ মেইন খাদ্য বুলি কয় পিঠাগুড়ি আৰু লগতে ঔটেঙা দি বনাইছে গাইজ দেখিছেনে বইল হৈছে ভাল লাগিছে তো এবাৰ প্ৰথম এবাৰ খাব লৈছোঁ পিঠাগুড়ি লগতে ঔটেঙা দি বনাইছে পিঠাগুড়ি আৰু ঔটেঙা সুন্দৰ গাইজ এনেকুৱা যদি ডিব্ৰুগড়ত যদি খুলিব পৰা গ'লহেঁতেন নহয় মই যে সদায় খালোঁহেঁতেন দেই মিচিঙৰ খাদ্য ওৱান অফ দ্য বেষ্ট পাইছোঁ মই চ' গাইজ ধুনীয়াকৈ খাই বৈ ওলালোঁ সঁচাই গাইজ মিচিং কিচেনত খাই বহুতেই ভাল লাগিলে আপোনালোকে ইয়াত প্লিজ কৈছোঁ ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে যদি কেতিয়াবা গুৱাহাটীলৈ আহে তো ধুনীয়াকৈ গণেশগুৰি হেঙেৰাবাৰীতে আছে মিচিং কিচেনখন আপোনালোকে ইয়াৰ খাদ্যবিলাক খাই চাব তো প্লিজ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকৈ বজাব নাপাব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ